চৰকাৰে কৰ্মচাৰীসকলক সময়মতে কাৰ্যালয়ত উপস্থিত হৈ কাম কৰিবলৈ আহ্বান জনাইছে, কিন্তু একাংশ কৰ্মচাৰীয়ে ইয়াৰ বিপৰীতে কাম কৰা দেখা গৈছে। বাক্সা জিলাৰ বাগানপাৰাস্থিত ধমধমা উন্নয়ন খণ্ডত আজি ৰাতিপুৱা 11 বজালৈ এজনো কৰ্মচাৰী নথকাত কাৰ্যালয়টোত লৈ বিভিন্ন কামত অহা লোকসকলে এনেদৰে বাৰান্দাতে বন্দাবৰ দি বহি থাকিব লগা হয়, যি সময়ত চৰকাৰে কৰ্মচাৰীসকলক সময়মতে কাম কৰিবলৈ আহ্বান জনাই আহিছে। সেই সময়ত এইসকল কৰ্মচাৰীয়ে কাৰ্যালয়ৰ সময়ত উপস্থিত নহৈ ৰাইজক হাৰাশাস্তি কৰাৰ অধিকাৰ ক'ত পালে? সেয়েহে বিভাগীয় কৰ্তৃপক্ষক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ ভুক্তভোগী ৰাইজে দাবী জনাইছে। পাইছেনে লগ? মুছলপুৰৰ পৰা চম্পক মেধি, ৰিপৰ্ট নাৰদ লাইভ।